শিলত উঠি উঠি যাবলৈ বহুত ভাল লাগে। ইয়ালৈ বিভিন্ন ঠাইৰ পৰা বহুত মানুহ আহে। কৃষ্ণ কৃষ্ণ, মোৰ অতি মৰমৰ বন্ধু-বান্ধৱীসকল, তোমালোকৰ মাজলৈ মই লিপিকা গগৈ পুনৰ এটা সুন্দৰ ভিডিঅ' লৈ আনিবলৈ চেষ্টা কৰিম। পিকনিকৰ বতৰ আহি পোৱাৰ লগে লগে আমি চিন্তা কৰোঁ এইবাৰ আমি কোন ঠাইলৈ যাম, ক'লৈ যাম, কোনখন ঠাইলৈ গ'লে ভাল লাগিব ইত্যাদিবোৰ আমাৰ মনলৈ আহে। আজি মই তোমালোকক এই ভিডিঅ'টোৰ জৰিয়তে এখন বহুত অপূৰ্ব ধুনীয়া প্ৰকৃতিৰ অনুপম সৌন্দৰ্যৰে ভৰপূৰ ঠাই এখনলৈ লৈ যাম। এই ঠাইখন দেখাৰ লগে লগে তোমালোকৰো ইয়ালৈ আহিবলৈ মন যাব। ভিডিঅ'টো যদি চাই ভাল লাগে তেনেহ'লে প্লিজ লাইক কৰিবা, শ্বেয়াৰ কৰিবা আৰু মোৰ চেনেলত যদি প্ৰথমবাৰৰ কাৰণে আহিছা এনেধৰণৰ ভিডিঅ' তোমালোকৰ মাজলৈ মই আনি থাকিম, তাৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি থবা। আপোনালোকক এটা কথা ক'ব বিচাৰো, বেছি মোবাইল ব্যৱহাৰ কৰিলে ল'ৰা-ছোৱালী বেয়া হয়, সেইকাৰণে মই এটা মোবাইল ব্যৱহাৰ কৰোঁ। ফ্ৰেণ্ডছ, এই ঠাইখনৰ নাম হ'ল চিলনি, কাৰ্বি আংলং ডিষ্ট্ৰিক্ট। ডিফুৰ পৰা প্ৰায় 4-5 কিলোমিটাৰমান যোৱাৰ পাছত এই ঠাইখন পোৱা হয়। ইয়াতে এটা ৱাটাৰফলো আছে, নামটো লিংকোভো ৱাটাৰফল। মোৰ প্ৰনাউন্সিয়েশ্যন অলপ ভুল হ'ব পাৰে, কাৰণ মই নামটো এইবাৰ প্ৰথম শুনিছোঁ। এই ঠাইলৈ বিভিন্ন ঠাইৰ পৰা বহুত মানুহ আহে। কিছুমানে আহি ইয়াৰ পানীত নামি গাও ধুৱে। ল'ৰা-ছোৱালীবিলাকৰ খেলিবৰ বাবেও কিছুমান সুবিধা কৰি দিছে। মোৰ ভাগিন দুটাই বৰ ফূৰ্তি পাইছে।